হ্যালো, আসসালামু আলাইকুম, নমস্কার। আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল নেটিভ ব্লগলৈকে। খবৰ সকলোৰে খবৰ সকলো নিশ্চয় খুবেই ভাল পাইছে, আলহামদুলিল্লাহ আমাৰো ভাল। আৰু এতিয়া টাইম হ'ল 11টা বাজি গ'ল আৰু আপোনালোকে চাব পাৰি আছে মই মেহেন্দি আঁকি দি আছোঁ। আৰু এইটো হাত বেলেগৰ নহয়, মোৰ বেষ্ট ফ্ৰেণ্ডৰ হয়, তাইতো মানে ব্লগত নাহে এইটো আপোনালোকে ভালকৈ জানে। আৰু এইফালে দাদী আমাৰ লগত বহি বহি কথা পাতি আছে আৰু তাই আহিছে অলপ আগত, আহিয়ে কৈ আছে মেহেন্দি আঁকি দিব লাগে। আজি মানে আমি গৈ আছোঁ বিয়া খাবৰ কাৰণে, মানে আমাৰ ফ্ৰেণ্ড এজনী বিয়া আছে। তো তাই আহি মোক কৈ আছে তুমি মেহেন্দি আঁকিছা ৰাতি, তো মোকো অকণমান আঁকি দিয়া। তাৰপাছত গৈ আছে তোমাৰ হাতত যেনেকৈ আছিলে ছেম তেনেকৈ আঁকি দিয়া। তো বেলেগ ডিজাইন আঁকা নাই, একদম ছেম। তো এতিয়া আপোনালোকে চাব পাৰি আছে তাইৰ হাত আৰু মোৰ হাত। আৰু এইফালে আমি এতিয়া বিয়াত যাবৰ কাৰণে চক, ইয়াত আছে শাৰী আৰু ইয়াত আছে এযোৰ মেখেলা চাদৰ, আৰু ইয়াত আছে এযোৰ, আৰু ইয়াত আছে এযোৰ, ইয়াত আছে এযোৰ। তো আমি মানে কনফিউজ হৈ আছোঁ কোনযোৰ পিন্ধিম। তো আপোনালোক মানে ৰেডি হৈ লওক, তাৰপাছত আপোনালোকে গমেই পাব। আৰু এতিয়া মই এইটো লগাম মাস্ক। আৰু এতিয়া মই মোবাইলৰ কেমেৰাত চাই চাই এইবোৰতো গ'ল্ডেন গ্ল' পিল অফ মাস্ক লগাই আছোঁ। আৰু এইটো মই লগাই আপোনাৰ আধা ঘণ্টামান ৰাখি দিম, তাৰপাছত মই পিল অফ কৰি দিম। আৰু চাওকচোন, মই আধা ঘণ্টা ৰাখিব পৰা নাই, 20 মিনিটমান ৰাখিছোঁ। তো মানে আমাৰ পৰা দেৰি হৈ আছিলে বিয়াত যাবলৈ ঘৰ ধৰকে। আৰু এইটো মানে গ'ল্ডেন গ্ল' হয় বাট তেনেকুৱা মুখত গ্ল' নাহে, আৰু ঠিকেই আছে মোৰ মতে, ঠিকেই আছে। তো এতিয়া মই উঠাব লাগে জলদি জলদি। আৰু এইফালে মোক এলপিনা গালি পাৰি আছে, তো জলদি জলদি উঠাই লওঁ। তো আমি পটাপট ৰেডি হওঁ, ৰেডি হৈ আপোনালোকে একেবাৰে লগ পাই আছোঁ। তো আমি ৰেডি হ'লোঁ, ৰেডি হৈ ওলালোঁ আৰু এতিয়া আহি ৰাজনৰ দোকানত বহি আছোঁ। মানে হেৰি কি কয়, ৰাজনৰ নাযায় বেলেগক মাতিছে, দেখিলোঁ গৈ ৰাজনৰ দোকানত আমি বেলেগ কোনোবাই কাৰণে তেনেকুৱা কালাৰটো ধুনীয়া আহিছে ন। তো মই ইমান হেভিলি মেকআপ কৰা নাই, চিম্পলকৈ মেকআপ কৰিলোঁ, কমন কানফিউজি লগাই ল'লোঁ, বেলেগ ট্ৰাই কৰিছিলোঁ বেলেগ মেচিং নম্বৰে হেৰি লগত। তো এইটো মানে জেলপিনকে হেৰি কৰিছে আৰু, আৰু কেলপিনা কেইদি খাওঁতে মোৰ দেৰি বহুত টাইম লাগে। তো এতিয়া বিয়া কামত আমি ধুনীয়া আৰু এতিয়া আমি গৈ আছোঁ আমাৰ ভাইটিৰ লগত। মানে ৰাছেলৰ দোকানত অলপ কিবা কাম আছিলে, সেইটো কাৰণে ৰাছেলে ভাইটিৰ লগতে পঠাই আছে। আৰু এতিয়া আমি আহিলোঁ দগাঁও। দগাঁও আহি নামাৰ লগে লগে মানে বেমাৰী মানুহজনে কৈ আছে কিবা এটা পইচা দিব লাগে। তাৰপাছত মোৰ হাতত খুচুৰা পইচা নাছিলে, সেইটো কাৰণে মই দোকানত গ'লোঁ পইচা খুচুৰা কৰিবৰ কাৰণে। তাৰপাছত মই মানুহজনক 50 টকা দিলোঁ। আৰু এতিয়া আমি আহি গ'লোঁ ডাইৰেক্ট জুৰিয়া। আৰু জুৰিয়া আহি আমি মানে ৰখি আছোঁ আৰু মোৰ হাততে প্ৰেজেণ্টো আছে, এলপিনাই মোৰ হাতত দিছে, তাই মানে ব্লগ শ্বুট কৰি আছিলে যে। আৰু অলপ লাজো লাগি আছিলে বজাৰত তেনেকৈ ৰৈ আছোঁ, মানে আমি ৰখি আছোঁ, আমাৰ লগৰ দুটা আহি আছে। আৰু আমাৰ যোনজনী ফ্ৰেণ্ডৰ বিয়া হৈ আছে ন, তাইৰ ঘৰ আমি চিনি নাপাওঁ, সেইটো কাৰণে মানে লগৰ দুটা আহি আছে, সিহঁত চিনি পায়। তো আমি সিহঁতৰ লগতে যামগৈ। আৰু এতিয়া আমি আকৌ মানে বিয়া ঘৰলৈ যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু মোৰ বাইকত বহি চুলিৰ অৱস্থা চাওকচোন, চুলিৰ অৱস্থা একেবাৰে বেয়া হৈ গ'ল, আৰু বালি ধূলি স্কিনটো ক'বই নোৱাৰি। তো আপোনালোকে মোৰ চুলিৰ অৱস্থা চাওক, সেইটো কাৰণে যে ক'ৰবাত গ'লে যে খোপা চোপা মাত বান্ধিব লাগে, চুলিখিনি এৰি আহিলোঁ ন, সেইটো ফল। তো এতিয়া আমি বিয়া ঘৰলৈ আহিলোঁ আৰু কেইটামান হেৰি মানুহ আছিলে যে বিয়া ঘৰৰ ফ্ৰণ্টত, মোৰ অলপ লাজ লাগি আছিলে। ব'লকচোন ভিতৰফালে সোমাওঁ আৰু আপোনালোকৰ লগত চব শ্বেয়াৰ কৰিব ট্ৰাই কৰিম যিমান পাৰোঁ। তো আপোনালোকে ব্লগটো শেষলৈকে চাব। আৰু আমি অহাৰ লগে লগে যে আমাক খোৱাৰ ডাইনিঙত বহাই দিছে জানেনে, আৰু কইনাৰ লগত আমি আহি ফাৰ্ষ্ট লগ কৰিলোঁ, কিন্তু সেইখিনি শ্বুট আমি কৰা নাই, সেইটো কাৰণে আপোনালোকক দেখাব পৰা নাই। খাওয়া চালু করো নি, তাতে হেতা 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 ইগনোর করো, খাওয়া মিন খাওয়াই লো। হে ফুড আছে গরু গরু তুমি করে দিবা ভাই। হ্যাঁ জলদি বানানা, হ্যাঁ জলদি বানানা, তুমি কই দিবা যে ওরা কষ্ট গিবা খাইতাছে, তুমি তো মিয়া বাসা না না মিনি আর কি এরা আসে সঙ্গ মিয়া বাসা যে বলছ তো হ্যাঁ হ্যাঁ আর তুমি সঙ্গ বাসা হ্যাঁ কইলাম দুই দিন আগে দেখা যায় আমার এত দিলে তে আমি দিদি না হুম দাও পারে তুই যাই যাই বাবা দেখো এটা বলি তিন মিনিট লই দিয়ে দিই বলি দিবা ভিডিও না সে দাও না ই করো তো না গাইবে তো না মাদু যাই যাই মাদু যাই যাই দেখছো না খাইবার মানে খাইছে লাভ বড় খাইবার মানে
Dan jadi bahas kenapa besar ada biar lagi. Dia dahulu sana, taro dokter mana kau? Dokter mana kau segel kah? Dokter. Second to Aram, you can how are they? Second to Aram. What's the matter? Let's go. I'm going to go to the next one. Ek minute aja mati deh. Mangholo ya, hok hatlo ya, hok dalilo ya, hok. Tapi aku saksi, iman dua hilunya bike deh, tuh dia abastah payah hok, gak lagi tuh dia abastah naiknya hok. Aku evel hari deh, pintu evel kuliye gul, bye bye evel kulih kayu ya sem. Tapi aku lagi video evel jam. Ya, mar cameraman, foto shoot kuliye sem, ya mar blogger. Why? Why? Aku ami aisyu, sabar kan. Daily blogs lah. Oh, tuh mau kena hajar daily mantinnya ke? Amma?
আইমা লাহে লাহে কই আছে আপোনালোকে বুঝি না পাবো আর তাই আমি প্রত্যেকটো ব্লগ সাইটে বাবা কামুক ব্লগ পালে কই থাকে কই কিমা হাই দে হাই দে হাই বুদাছম কি খবর আপোনালোকৰ কি খবর ও তোমাক কিমান ধুনিয়া লাগিছে আর এতিয়া আমি বিয়া ঘৰৰ পৰা উলাই তাৰ পাছত আপোনাক কেতিয়াবা ফটো ললো আমি আৰু এইফালে দাদাজনে কৈ আছে মোৰ লগত এটা ৰীল বনাব তাকে মই মানা কৰিব পৰা নাই আৰু চবে এনেকৈ চাই আছিলে ন মোৰ অলপ লাজো লাগি আছিলে যি কি নহওক এতিয়া আমি বিয়া ঘৰৰ পৰা ওলালোঁ আৰু কিনকিনিয়া বৰষুণ পৰি আছে এইফালে আমি বৰষুণৰ তলত অলপ ভিজিও আছোঁ আৰু এইফালে আপোনালোকে যে বাইকত বুলেটত ল'ৰাটো চাব পাৰি আছে ল'ৰাটো মোৰ ভাইটি হয় মোক মানে বা পাতিছে আৰু পাতি লোৱা ভাইটি বা বাৰ নিচিনা আমি নাথাকোঁ ইমানেই বেছি মোক ৰেচপেক্ট কৰে নহয় মোক মানে বিৰাটেই ভাল পায় নিজৰ বা বুলিয়ে ভাবে আৰু সি বহুদিনৰ পৰা কৈ আছে যিয়ে সিহঁতক ঘৰ আহিব লাগে আৰু গম পায় মই আজি বিয়া খাব আহিম তো সি মোক ৰাতিপুৱা ফোন কৰি আছে সিহঁতৰ ঘৰত সোমাই যাব লাগে সিহঁতৰ ঘৰত সোমাই যাব লাগে মানে ভাতৰ আয়োজন কৰিছে মই কৈছোঁ মই ভাত নাখাওঁ চাওঁ চুৰিয়া প্ৰায় চাগে 3 ঘণ্টা ৰৈ আছিলে জানেনে তাৰপাছত আধা 8 কিলোমিটাৰ দূৰৰ পৰা আমাক আগুৱাই আনিব গৈছে বেচেৰাটো নোসোমালে মনটো বেয়া হৈ যাব ন তাৰপাছত মই ভাবিলোঁ লাগিলে দেৰিয়ে হওক একপাক সোমাই যাওঁ আৰু ৰোগীবোৰৰ ছোৱালী এজনী আছে চাই যাওঁ আৰু আমি সিহঁতৰ ঘৰত অহাৰ পাছত আমাক তাৰপিছত ঠাণ্ডা আৰু চাহ খাব দিছিলে আৰু ভাত খাবৰ কাৰণে পূৰা জোৰ কৰিছে আমি ইমাত্ৰ ভাত খাই আহিছোঁ সেইটো কাৰণে আমি চাই খালোঁ চাহ কোনো খোৱা নাই ঠাণ্ডা খালোঁ এতিয়া আমি ঠাণ্ডা খাই গৈ আছোঁ ৰকিবুলহঁতৰ কলেজ এখন আছে এম্বিশ্যন জুনিয়ৰ কলেজ এলপিনা অহা নাই মোৰ লগত তাই বহি আছে ৰকিবুলহঁতৰ তাত আৰু তো ৰকিবুল মোক বহুত দিনৰ পৰা কৈ আছে বা তুমি আমাৰ ঘৰত আহিলে কলেজত সোমাবা চাৰহঁতে কৈ থাকে আৰু আমি কলেজত আহিলোঁ তেতিয়া 5টা ওপৰত হৈ গ'ল সেইটো কাৰণে কোনো নাছিলে এতিয়া মোৰ লগত আছে ৰকিবুল আপোনালোকক দেখাইছিলোঁ ব্লগত আহোঁতে তেতিয়া ভালকৈ দেখাব পৰা নাই মানে ইমান দূৰ বহুত দূৰ বহুত দূৰ মই ভবা নাই ইমান দূৰ ইমান দূৰ হ'লে মই নাহিলোঁ হয় আৰু বৰষুণত তেতিয়া ইফালে মোৰ চুলিৰ অৱস্থা নাচায় চুলিৰ অৱস্থা শেষ হৈ গ'ল আৰু ইয়াত আহি মই কেইটামান মানে মোৰ ছাবস্ক্ৰাইবাৰ পালোঁ কিন্তু সিহঁতে লাজ কৰি আছে মোৰ ব্লগত মানে মোৰ লগত আহিলে ফেচ টু ফেচ হ'লেহে মোক গম পালে হয় মই কেনেকুৱা তেতিয়া কমফৰ্ট ফিল কৰি হয় এতিয়াতো মানে সিহঁতে থাকি ভাবি আছে মই মাত বোলো দিওঁ নে নাই কোৱা কিবা ঠিক আছে এইটো মোৰ ডিগ্ৰী চেনেল হয় আপোনালোকে ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব তো আমি যাওঁ দিয়া বৰষুণ কৰিম এলপিন অঁ